হ্যালো বন্ধুসকল, আজি আমি এটা গুরুত্বপূর্ণ বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধুসকল, আজি আমি মূৰত হোৱা ওকণি বা হেড লাইছৰ চিকিৎসাৰ কথা আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল, এই ভিডিঅ'টোত এই হেড লাইছ বা ওকণি হ'লে আমাৰ কি কি সমস্যা হ'ব পাৰে, কি কি লক্ষণ দেখা যাব, আৰু লগতে কি কি ঔষধ আপোনালোকে লগাব লাগিব যাৰ জৰিয়তে আপোনালোকে ইয়াৰ পৰা পৰিত্ৰাণ পাব, এই গোটেইখিনি কথা মই আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক এটা কথা কৈ থ'ব খুজিছোঁ। বজাৰত পোৱা যিবিলাক ওকণি মৰা ঔষধ বা ফুটপাথত পোৱা সেই ঔষধবিলাক থাকে, আপোনালোকে যাতে সেইবিলাক কেতিয়াও ব্যৱহাৰ নকৰে। কাৰণ সেইবিলাক ব্যৱহাৰ কৰিলে আপোনালোকৰ চুলি যোৱা বা ছালৰ বেমাৰ হোৱা তেনেকুৱা ধৰণৰ সমস্যা আপোনালোকৰ ভৱিষ্যতে হ'ব পাৰে। চ' বন্ধুসকল, আহক আমি এইবাৰ কথা পাতোঁ এই ওকণি বা হেড লাইছ কেনেকৈ এজনৰ পৰা আন এজনলৈ বিয়পি যায়। বন্ধুসকল, আপোনালোকে মনত ৰাখিব, এই লাইছ বা যিবিলাক ওকণি আছে এইবিলাক খুব কণ্টাজিয়াছ হয়, খুব সোনকালে এজনৰ পৰা আন এজনলৈ গুচি যাব পাৰে। সাধাৰণতে আমি টুপি যিবিলাক হেড ব্যৱহাৰ কৰোঁ সেই হেডৰ জৰিয়তে, বা যদি আমি ফণি একেখন ফণিয়ে যদি বহুতকেইটা মানুহে ব্যৱহাৰ কৰোঁ সেই ফণিৰ জৰিয়তেও আমাৰ এই হেড লাইছ অৰ্থাৎ ওকণি ইজনৰ পৰা আন এজনলৈ বিয়পি যাব পাৰে। আৰু ইয়াৰ উপৰিও আমি মূৰ মোচা কাপোৰ, মূৰ মচিবলৈ যিবিলাক কাপোৰ ব্যৱহাৰ কৰোঁ সেই কাপোৰৰ জৰিয়তেও অন্য এজন মানুহৰ গালৈ এই ওকণিবোৰ বিয়পি যাব পাৰে। সাধাৰণতে 3 বছৰৰ পৰা 11 বছৰ বয়সৰ ল'ৰা ছোৱালীবিলাকৰ এই ওকণি হোৱা সমস্যাটো খুব বেছি হয়, আৰু তেওঁলোকৰ ফেমিলিৰ মানুহবিলাক অৰ্থাৎ তেওঁলোকৰ মাক দেউতাকৰ এই বেমাৰবিলাক বেছি হয়। বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব যে এই ওকণিয়ে আমাৰ শৰীৰত একো ডাঙৰ বেমাৰৰ সৃষ্টি নকৰে। মাত্ৰ এই ওকণিয়ে আমাৰ শৰীৰৰ পৰা, আমাৰ মূৰতে হওক বা শৰীৰৰ অন্য ঠাইত য'তেই নাথাকক, তাৰ পৰা ই তেজ শুই থাকে। চ' বন্ধুসকল, আহক আমি এইবাৰ কথা পাতোঁ যে এই ওকণিৰ ফলত আমাৰ কি কি লক্ষণে দেখা দিব। প্ৰথম কথা হ'ল, বন্ধুসকল, যাৰ খুব বেছিকৈ থাকে তেওঁলোকৰ মূৰত খুব স্পষ্টকৈ এই ওকণি থকাটো আমি দেখা পাম, আৰু লগতে খুব বেছিকৈ কিন্তু মানুহজনৰ খুজুতি হ'ব, যাক আমি টিকলিক ফিলিং বুলি কওঁ, আৰু লগতে ফ্ৰিকুৱেণ্ট ইটচিং হৈ থাকিব, খুব সঘনাই মানুহজনৰ মূৰটো খুজুৱাই থাকিব। আৰু লগতে যিখিনি ঠাইৰ পৰা এই ওকণিবোৰে তেজ খুহি খায় সেইখিনি ঠাইত ঘাঁহৰ সৃষ্টি হ'ব পাৰে। আৰু ইয়াৰ লগতে অন্য এইটো ডাঙৰ সমস্যা, সেইটো হ'ল আমাৰ টোপনিৰ সমস্যা হ'ব পাৰে। কাৰণ যেতিয়া আমি টোপনি মাৰি থাকিম খুব বেছিকৈ খুজুৱালে আমাৰ টোপনিৰ সমস্যা হ'ব পাৰে। চ' বন্ধুসকল, এই ক্ষেত্ৰত মই আপোনালোকক এটা কথা কৈ থ'ব খুজিছোঁ যে এই ওকণিবোৰে মাত্ৰ আন্ধাৰতহে বেছি সক্ৰিয় হৈ থাকে, অৰ্থাৎ আন্ধাৰত বেছি এক্টিভ থাকে, আৰু ইজন মানুহৰ পৰা আন এজন মানুহলৈ ই বিয়পি যায়। চ' বন্ধুসকল, আহক আমি বেছি দেৰি নকৰি ইয়াৰ চিকিৎসাৰ কথা আলোচনা কৰোঁ। বন্ধুসকল, ইয়াৰ চিকিৎসা আমি 3টা ভাগত ভগাব পাৰোঁ। এটা হ'ল হোম ৰেমেডিজ, এটা হ'ল মেডিচিনেল ট্ৰিটমেণ্ট, আনটো হ'ল নন মেডিচিনেল ট্ৰিটমেণ্ট। বন্ধুসকল, এই 3টা ট্ৰিটমেণ্টৰ কথা ক'ম মই। আপোনালোকে কি কি এলোপেথিক ঔষধ খাব লাগিব বা লগাব লাগিব, আৰু লগতে হোম ৰেমেডিজ কি কি আছে, আৰু ঔষধ নোখোৱা কি চিকিৎসা আছে, এই গোটেইখিনি কথা মই আপোনালোক এটা এটাকৈ কৈ আছোঁ। চ' বন্ধুসকল, আহক এইবাৰ আমি কথা পাতোঁ ইয়াৰ মেডিচিনেল ট্ৰিটমেণ্টৰ কথা। বন্ধুসকল, পাৰ্মেথ্ৰিন 1% চলিউশ্যন বা চপ, অৰ্থাৎ পাৰ্মেথ্ৰিন 1% চলিউশ্যন হওক বা চাবোন হওক, আপোনালোকে এইটো লগালে আপোনালোকৰ মূৰৰ ওকণি সম্পূৰ্ণ নাইকিয়া হৈ যাব। এই পাৰ্মেথ্ৰিনে খুব ধুনীয়া কাম কৰে। যদি কাৰোবাৰ খুব বেছিকৈ ওকণি বা লাইছ হৈছে, আপোনালোকে পাৰ্মেথ্ৰিন চাবোন বা আপোনালোকে 1% লোচন ব্যৱহাৰ কৰিব পাৰে। সাধাৰণতে এই পাৰ্মেথ্ৰিন লোচন আপোনালোকৰ মূৰত খুব ধুনীয়াকৈ সানি দিয়া হয়, যাতে গুৰৰ পৰা আৰম্ভ কৰি চুলিৰ সকলো ঠাইতে ভালকৈ লাগে। আধা ঘণ্টা ৱেইট কৰি তাৰপিছত আপোনালোকৰ মূৰটো খুব ধুনীয়াকৈ শ্বেম্পুৰে ধুই দিব লাগে। ধুই দিয়াৰ পিছত আপোনালোকৰ চুলিখিনি শুকোৱাৰ পিছত ফণি এখনেৰে খুব ধুনীয়াকৈ চুচি দিব লাগে। এই ওকণি বা লিখাবিলাক যদি থাকে সেইবিলাক ফণিৰে চুচি দিয়াৰ ফলত বাকী সকলোবিলাক ইয়াৰ গাৰ পৰা ওলাই যাব। আপোনালোকে এবাৰ ইউজ কৰিলেই গোটেইখিনি কিন্তু ঠিক হৈ যাব। ইয়াৰ উপৰিও যদি এবাৰ ইউজ কৰাৰ পিছত যদি আপোনালোকৰ অলপ থাকে, তেনেহ'লে 1 সপ্তাহ পিছত আৰু এবাৰ আপোনালোকে এই পাৰ্মেথ্ৰিন লোচন গোটেই মূৰটোত ভালকৈ সানি দি আধা ঘণ্টা ৱেইট কৰি মূৰটো খুব ধুনীয়াকৈ শ্বেম্পুৰে ধুই দিব। তাৰপিছত আপোনালোকে মই কোৱা ধৰণে কণী এখনেৰে ভালকৈ চুচি দিব, যাতে তাত যদি ওকণি বা তাৰ কণী থাকে সেই কণীবিলাক যাতে তাৰ পৰা সৰি পৰি যায়। আৰু ইয়াৰ পিছত বন্ধুসকল, আমি যদি নন মেডিচিনেল ট্ৰিটমেণ্টৰ কথা কওঁ, সেইটো হ'ল গোটেই চুলিখিনি আপোনালোকে খুৰাব পাৰে। যদি আপোনালোকৰ মূৰত খুব বেছিকৈ ওকণি হৈছে, তেনেহ'লে গোটেই চুলিখিনি যদি আপোনালোকে খুৰাই দিয়ে, তেতিয়াও কিন্তু আপোনালোকৰ নেক্সট টাইম ওকণি হোৱাৰ চান্সটো কমি যায়। কিন্তু বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকে এটা কথা মনত ৰাখিব, আপোনাৰ চুলি যেতিয়া দীঘল হ'ব আপোনালোকৰ পৰিয়ালৰ মানুহৰ পৰা কিন্তু আপোনালোকৰ গাত আকৌ আহিব পাৰে। সেয়েহে যাৰ এই ওকণিৰ সমস্যা আছে তেওঁলোকৰ গোটেই পৰিয়ালটোৱে এই ওকণিৰ কাৰণে চিকিৎসা ল'ব লাগে। মই আগতে যিটো পাৰ্মেথ্ৰিন লোচনৰ কথা ক'লোঁ, গোটেই পৰিয়ালৰ মানুহে যদি ঘঁহে নেক্সট টাইম আপোনালোকৰ পৰিয়ালত এই ওকণি হোৱা সমস্যাটো আৰু কিন্তু নহয়।
সো বন্ধুসকল, এইবাৰ আমি ইয়াৰ হোম ৰেমিডিজ অৰ্থাৎ ঘৰুৱা চিকিৎসাৰ কথা ক'ম। সো বন্ধুসকল, এই ঘৰুৱা চিকিৎসাৰ কথা কোৱাৰ আগতে আপোনালোকে যদি আমাৰ এই চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু লগতে এই ভিডিঅ'টোত এটা লাইক দি এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায়। সো বন্ধুসকল, আহক আমি এইবাৰ ঘৰুৱা চিকিৎসাৰ কথা আলোচনা কৰোঁ। ভিনেগাৰ আপোনালোকে লগাব পাৰে। ভিনেগাৰ আপোনালোকে গোটেই চুলিত লগাই পেলাই আধা ঘণ্টা ৱেইট কৰি তাৰপিছত আপোনালোকে চুলিখিনি ভালকৈ ধুই দিব পাৰে। তেতিয়া কিন্তু আপোনালোকৰ ওকণিৰ সমস্যাবিলাক দূৰ হ'ব। ইয়াৰ উপৰিও নহৰু বা পিঁয়াজৰ ৰস লগাব পাৰে বা নিমপাতৰ ৰস আপোনালোকে লগাব পাৰে, তেতিয়াও ওকণিৰ সমস্যা বহুখিনিয়ে কমি যায়। ইয়াৰ উপৰিও আপোনালোকে পেট্ৰলিয়াম জেলিও আপোনালোকে লগাব পাৰে বা নাৰিকলৰ তেলো আপোনালোকে লগাব পাৰে। নাৰিকলৰ তেল লগালে আপোনালোকে কিন্তু খুব বেছিকৈ লগাব লাগিব। লগাই পেলাই আধা ঘণ্টামান সময় ৱেইট কৰি তাৰপিছত আপোনালোকে ভালকৈ ধুই দিব লাগিব। বা আপোনালোকে পেট্ৰলিয়াম জেলিও লগাব পাৰে, লগালেও আপোনালোকৰ এই ওকণিবিলাক মৰি যাব। ওকণিবিলাক কিয় মৰি যায় আপোনালোকে সুধিব পাৰে। তেল লগালে বা এই পেট্ৰলিয়াম জেলি লগালে ওকণিবিলাক কিয় মৰি যায়? কাৰণ যেতিয়া এই তেল বা হোৱাইট পেট্ৰলিয়াম জেলিবিলাক যেতিয়া ওকণিবিলাকৰ গোটেই গাত লাগিব তেতিয়া সিহঁতে উশাহ নিশাহ ল'ব নোৱাৰে আৰু উশাহ নিশাহ ল'ব নোৱাৰাৰ কাৰণে সিহঁতে মৰি যায়। সো বন্ধুসকল, এই পেডিকুলোচিছ বা মূৰত হোৱা ওকণিৰ চিকিৎসাৰ কথা আপোনালোকে নিশ্চয় বুজি পালে। সো বন্ধুসকল, আজিলৈ মানে ধন্যবাদ।